নমস্কাৰ প্ৰিয় বন্ধুসকল, স্বাগতম জনাইছোঁ ডি এন নেটৱৰ্কলৈ। আৰু আজি মই আপোনালোকৰ ওচৰলৈ অন্য এটি সমস্যাৰ সমাধান লৈ আহিছোঁ। আৰু এই সমস্যাৰ সমাধানটো আপোনালোকে জানিবৰ বাবে প্ৰথমৰ পৰা শেষলৈ ভিডিঅ'টো শেষ কৰি চাওক। আৰু আজি মই আপোনালোকৰ ওচৰত জনাবলৈ ওলাইছোঁ শালমইনা। শালমইনা হ'লে আমি ইয়াৰ পৰা কিদৰে বাচি থাকিম আৰু কি কৰিলে ইয়াৰ পৰা আমি মুক্ত হ'ব পাৰিম, তেনেহ'লে আহক আজি আমি শালমইনাৰ সমাধানৰ বিষয়ে জানো। বন্ধুসকল, আপুনি যদি পোনপ্ৰথমবাৰৰ বাবে মোৰ চেনেলটিলৈ আহিছে তেনেহ'লে তলত থকা ছাবস্ক্ৰাইব বুটামটো টিপি দিব আৰু কাষতে থকা ঘণ্টা আইকনটো বজাই দিব, যাতে মোৰ আহিবলগীয়া নতুন নতুন ভিডিঅ'সমূহ আপুনি পোনপ্ৰথমতে চাবলৈ পায়। তেনেহ'লে বন্ধুসকল, আহক আমি ভিডিঅ'টি আৰম্ভ কৰোঁ। আপোনাৰ যদি শালমইনা আছে তেনেহ'লে ইয়াৰ সমাধান হিচাপে আপুনি সাধাৰণতে কি কি কৰিব? আপুনি যদি এজন শালমইনা হোৱা ব্যক্তি হয় তেনেহ'লে আপুনি সদায় পানী বেছিকৈ খাব আৰু গাখীৰ, কেঁচা গাখীৰ আপুনি বেছিকৈ খাব, সদায় পৰিষ্কাৰকৈ মুখ হাত ধুব, কেঁচা শাক পাচলি খাব, তেলজাতীয় আৰু ভজা মছলাযুক্ত আহাৰ আপুনি ব্যৱহাৰ নকৰিব, আপুনি টোপনি ক্ষতি নকৰিব আৰু বিভিন্ন চিন্তাৰ পৰা আপুনি সদায় মুক্ত হৈ থাকিব। এইবোৰ সমস্যা ভুগি থাকিলে আপোনাৰ সদায় শালমইনা হ'ব। গতিকে এইবোৰৰ পৰা আচাৰ ব্যৱহাৰ আপুনি আঁতৰাই আপুনি বহুতো পৰিমাণে শালমইনাৰ পৰা ৰেহাই পোৱাৰ লগতে আপুনি ঘৰতে ঘৰুৱাভাৱে বিভিন্ন সমাধানৰ কৰিব পাৰে। তেনেহ'লে তেনে সমস্যা সমাধানৰ বাবে আপুনি ঘৰতে এটি ফেচ পেক বনাব পাৰে আৰু আপুনি এই ফেচ পেকটি ব্যৱহাৰ কৰিলে আপুনি শালমইনাৰ পৰা বিভিন্ন সময়ত বিভিন্ন ধৰণে মুক্ত হ'ব। তেনেহ'লে আপুনি আপোনাৰ ঘৰত থকা এলোভেৰা বা আপুনি দোকানৰ পৰাও কিনি আনিব পাৰে এলোভেৰা, গোলাপজল, চন্দনৰ গুড়ি আৰু কেঁচা গাখীৰ, এই চাৰিবিধ সামগ্ৰীৰে আপুনি যদি এটা ফেচ পেক বনায় তেনেহ'লে আপুনি ফেচ পেকটি বনাবলৈ হ'লে প্ৰথমতে এটি বাটিত আপুনি নিৰ্দিষ্ট পৰিমাণৰ এলোভেৰা ল'ব আৰু তাত সম পৰিমাণৰ গোলাপজল আৰু চন্দনৰ গুড়ি দি আপুনি কম পৰিমাণৰ গাখীৰেৰে মিহলি কৰি এটি পেষ্ট বনাব। তাত কোনো ধৰণৰ আপুনি পানী নিদিব আৰু এই পেষ্টটি আপুনি সদায় কুহুমীয়া পানীৰে মুখখন ধুই উঠাৰ পাছত ব্যৱহাৰ কৰিব আৰু এই পেষ্টটি আপুনি এঘণ্টা ডেৰ ঘণ্টামান ৰখাৰ পাছত পুনৰ কুহুমীয়া পানীৰে ধুই পৰিষ্কাৰ কাপোৰেৰে মুচি দিব। এইদৰে যদি আপুনি নিতৌ কৰে তেনেহ'লে নিশ্চয় আপুনি এসপ্তাহৰ ভিতৰতে শালমইনাৰ পৰা মুক্ত পাব। নতুবা আপুনি নিমপাত আপুনি ভালদৰে মিহি কৰি বটি তাৰপৰা ৰসটো ওলাই ল'ব আৰু কেঁচা মচুৰ পিচি তাত নিমপাতৰ ৰস অলপ দি আৰু আপুনি কণীৰ বগা অংশটো দি এটি পেষ্ট বনাব। এই তিনিটা সামগ্ৰীয়ে যদি এটি পেষ্ট বনাই কুহুমীয়া পানীৰে মুখখন ধুই উঠি আপুনি ব্যৱহাৰ কৰে তেনেহ'লে আপুনি শালমইনাৰ পৰা অতি সহজে মুক্তি পাব। অতি কম সময়ৰ ভিতৰতে আপুনি শালমইনা আপোনাৰ গালৰ পৰা নোহোৱা হৈ যাব। তেনেহ'লে বন্ধুসকল, শালমইনা এইদৰে আপোনালোকে ঘৰতে নিজৰ বনৌষধিৰে ভাল কৰিব পাৰিব। আপোনালোকে যদি এই ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব, লগতে আপোনালোকৰ বিভিন্ন সমস্যাসমূহ মোক কমেণ্টৰ জৰিয়তে জনাব। মই নিশ্চয় আপোনালোকক বিভিন্ন সমাধানসমূহ দিব পাৰিম।